হাজোত লোকসভা নিৰ্বাচনী প্ৰচাৰৰ প্ৰথমখন সভা কংগ্ৰেছ বিজেপি পিছ পেলাই তৃণমূল কংগ্ৰেছৰ গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মনোজ কুমাৰ শৰ্মাই হাজোৰ ৰামদিয়াত চলালে নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী সভাত কংগ্ৰেছ বিজেপিক ক্ষুদ্ৰৰ সমালোচনা কৰে তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক মুখপাত্ৰ ভৱানী কলিতাই বিশেষকৈ বিজেপিৰ নাগৰিকত্ব সংশোধনী বিধেয়ক কংগ্ৰেছৰ ভ্ৰষ্টাচাৰ এই দুই বিষয়ত সুচাৰ হৈ পৰিল তৃণমূল কংগ্ৰেছ গতিকে হাজোক তৃণমূল কংগ্ৰেছৰ দুৰ্গ হিচাপে লৈ গুৱাহাটী লোকসভা সমষ্টি জয়ী হোৱাৰ আশা ৰাখিছে বুলি উল্লেখ কৰে প্ৰাৰ্থী মনোজ শৰ্মাই আমাৰ কৰ্তব্য আমাৰ জাতি বাচি থাকিব আমাৰ আজি চৰকাৰখনে কৈছিলে যে 2 কোটি আমাক নিবনুৱা সংস্থাপন দিব কিন্তু আমাৰ তেওঁলোকে এনেকুৱা এটা এই ক্ষেত্ৰত ভোটাৰ ৰাইজে পূৰ্ণ সহযোগিতা কৰিবলৈ অনুৰোধ জনায় প্ৰাৰ্থীগৰাকীয়ে হাজোৰ ৰামদিয়া অঞ্চলত ইয়াত মানে এখন কৰ্মী সভাৰ জৰিয়তে আমাৰ তৃণমূল কংগ্ৰেছৰ 7 নং লোকসভা সমষ্টিৰ পৰা মই প্ৰাৰ্থী হিচাপে আজি ইয়াত ৰঙাঙে বজাইছোঁ যথেষ্ট সংখ্যক আপুনি আশাবাদী নে যথেষ্ট সংখ্যক ইয়াত মানে আমাৰ ইয়াত মানে উপস্থিত আছিলে জনতা তেওঁলোকৰ আগত মই আজি ৰঙাঙে বজাইছোঁ আৰু মই যথেষ্ট মানে আশাবাদী মই যাতে ইমান মানে জয় হমেই আৰু নিউজ ডেস্ক ৰিপৰ্ট গুৱাহাটী টাইমছ